এতিয়া হোটেলৰ পৰা ওলালো আৰু গৈ আছো বিশ্ব বাংলা গেটলৈ। আৰু আমি আহি পালো এতিয়া বিশ্ব বাংলা গেটৰ মানে তলতে আছো, এইখন চাওক দেখিছে এই মানুহবিলাকে খাই আছে, মানে ফটোত দেখিলেও ৰিয়েলত দেখি বহুত বেলেগ লাগিছে, বহুত ভাল লাগিছে। তাকে আমি এতিয়া যাম চাওঁ কেনেকৈ যায়, ভিতৰত যাবলৈ আমি ট্ৰাই কৰোঁ। আৰু এইখন দেখিছে য়েল্ল' টেক্সি, ইয়াৰ ফেমাছ য়েল্ল' টেক্সি আছে। নাকত সোমাই গৈছে পোক এটা। নাম দি আহিছোঁ, ইয়াতে টিকেট কাউণ্টাৰ আছে। টিকেট মানে কি আৰু, নামটো দিব লাগে আৰু ভিৰ হৈ আছে কাৰণে আমাক কৈছে যে 45 মিনিটছ ৱেইট কৰিব লাগিব। আৰু আপোনালোকে যদি কেতিয়াবা আহে তেনেহ'লে গুগলত চালে চাগে দেখা পাবই, তাতে নাম্বাৰ এটা থাকে নহয়, আপোনালোকে আহিলে আগতীয়াকৈ মানে নাম আৰু ফোন নাম্বাৰ দি থ'ব, তেতিয়াহ'লে আপোনালোকে ৱেইট কৰিবলগীয়া নহয়। একচুৱেলি মই গম পোৱা নাছিলোঁ সেইকাৰণে। এইফালে ইউৰিনেল, এইফালেও আমি যাম এইফালে, আৰু এইখন ইয়াতে আমি ইয়াতে ৰখি আছোঁ। এইটোৱে হৈছে টিকেট কাউণ্টাৰ। আমি অলপমান মানে এতিয়ালৈকে মাতা নাই, মই ড্ৰেছটো অলপমান চেঞ্জ কৰি ল'লোঁ, মানে এইটোত বেছি চেলোৱাৰযোৰত বেছি অলপমান ব্ৰাইট আৰু ফ্ল'ৰেল মই যিহেতু ভাল পাওঁ কালাৰফুল, সেইকাৰণে ভাবিলোঁ চেঞ্জে কৰিলোঁ। আৰু ৰখি থাকোঁতে মানে ইয়াৰ ওচৰতে অলপমান এনেকৈ বনাই থোৱা আছে গ্লাছৰ, বহুত ধুনীয়া হয়, আপোনালোক দেখাই আছোঁ বেগে। ৰখি আছোঁ এতিয়া কেতিয়া মাতে, 2:25 হৈছে, আপোনালোকে আহিলে সেইকাৰণে আগতে হেৰি কৰি থৈ দিব, কি কয় এইটো মানে ফোন কৰি বুক কৰি থৈ দিব, তেতিয়া আপোনালোকৰ বেছি সুবিধা হ'ব। আমি ফাইনেলি লিফ্টত উঠিলোঁ, এতিয়া গৈ আছোঁ ওপৰলৈ, বেগ চেগ থলোঁ বাহিৰত, বাহিৰৰ ভিউ ফাইনেলি আমি আৰু বহিছোঁ এতিয়া, মন্দিৰৰ অলপমান ভয় লাগিছে, একো নাফা কৰিব নালাগে, চাওক এতিয়া চব মানে ভাল লাগিছে, আমি ভিতৰত সোমালোঁ এতিয়া, বহুত ভাল লাগিছে। আৰু খানা মানে অৰ্ডাৰ কৰিলোঁ কিন্তু আহি পাওঁতে 40 মিনিটছমান লাগিব, সেইকাৰণে এই 40 মিনিটছত আমি ঘূৰিব পাৰোঁ। ইয়াতে চাই আছোঁ আৰু মানে বতাহ অলপমান লৰি লৰি যায়, ভয় লাগে কিন্তু ইমানো ভয় লগা নাই মোৰ, ধুনীয়া চিটি ভিউ আছে, মই আপোনালোকক দেখাই আছোঁ কেনেকুৱা হয়। বাটাৰ নান, এইটো নৰ্মেল ষ্টিম নান আৰু চিকেন বাটাৰ মচালা।